Hello friends, welcome back to my channel. Aji Sunday hoy. He babe moi bhabilu je mor family karone eta special dish banao juntu apnaloke khai khubei bhal pabo. Hetu hoise white sauce macaroni with cheese. Apnaloke jodi dish tu khai bhal pai tetia hole please mor channel tu like kori dibo, share kori dibo aro subscribe kori dibo aro comment janabo je kene ko lagile. প্রথমতে আমি বনাম হোয়াইট সস বনাবলে আমাক লাগিব বাটার 2 চামচ গ্যাসৰ ফ্লেমটো একদম লো ৰাখিব আৰু যেতিয়াই দেখিব যে বাটাৰটো মেল্ট হৈ গৈছে তেতিয়া আপুনি কাটি থোৱা নহৰু অকণমান দি দিব হোয়াইট সসত যাতে নহৰু ফ্লেভাৰটো সোমাই যায় সেই কাৰণে মই অকণমান নহৰু ইউজ কৰিছো এতিয়া ময়দা হৰ 2 চামচ দি দিব আৰু ভালকে বাটাৰৰ লগত এতিয়া মিক্স কৰিব আৰু গ্যাসৰ ফ্লেমটো একদম লোতে ৰাখিব দেখিছেনে ইয়াত এটা লাম্পস নাই এতিয়া লাহেকে গাখি ঢাল দিব আর গাখিখিনি যাতে গরম আর ঠান্ডার মাঝতে থাকে মানে গরম কুহুমিয়া আর এতিয়া মই অকমান গাখি দি পেলাই লাম্পসখিনি ভাঙি লৈছো তার পাছত মই বাকি গাখিখিনিও দি দিম মই এক গিলাস আমুল তাজা গাখি লৈছো অকমান গরম কৰি লৈছো কুহুমিয়া বেছি গরম হলে গাখিখিনি লাম্পস উঠি যায় এতিয়া মই গুটে গাখিখিনি দি দিছো গ্যাসৰ ফ্লেমটো মিডিয়ামত রাখিব আর এক Tom lumps poribol nidibo enedore lorai thakibo aru olop khomoyote apuna white sauce kiniu ready hoye jabo dekhisen ekdom smooth hoye gose moi white sauce ut olop flavor ahi bole adha chamus nimok disu aru okoman oregano disu etia hata khonere bhal dore mix koribo etia moi last white sauce ut olop jalukor guri dim ekdom flavor to enhance koribo aru okoman cheese di disu Cheese kini bhaldore mix koribo hata khonere white sauce pasta ba macaroni base tu hoise white sauce tu so hetu bhalke hoi gule baki kini sob tasty hoi jabo khabole etia ma belega kon non stick kerahi garam kori der samus butter disu butter kini melt hoi jwar loge loge chop kori thwa nohoru kini di dibo butter dute gas or flame tu low rakhibo nohole nohoru ar butter kini joli jabo pare etia dekhibo je nohoru ar butter flavor tu mix hoi pela dhuniya gundho eta ulaise tetia apuni pyaaz kini di dibo এতিয়া পিয়াজখিনি অলপ সটে কৰিব আৰু সটে কৰাৰ পাছত ক্যাপসিকাম আৰু গ্রিন চিলিখিনিও দি দিব এতিয়া গ্যাসৰ ফ্লেমটো অলপ হাই কৰি লব ক্যাপসিকাম আৰু গ্রিন চিলিখিনিও হাই হিটত সটে কৰিব যেতিয়া দেখিব যে গুটেখিনি ভালদৰে মিক্স হৈ গৈছে তেতিয়া এক চামচ নিমখ দিব আৰু তাৰ পাছত পেপাৰ পাউডাৰ দিব জালুক গুড়ি এক চামচ তাৰ পাছত আমাৰ হোৱাইট সসখিনি দি দিব দেখিছেনে কিমান ঠিক হৈ গৈছে হোৱাইট সসখিনি ঠিক হৈ গৈছে কাৰণে চিন্তা কৰিব নালাগে হোৱাইট সসখিনি আমি অলপ পাছত পানীও দিম এয়া সক কিমান ক্রিমি হৈছে খাবলে বহুত টেষ্টি হ'ব এতিয়া মই ঠিক হৈ যাব বুলি গম পাই পেলাই মই মেকৰনি বইল কৰি থোৱা পানীখিনি থৈছিলোঁয়ে তাত ষ্টাৰ্ছ থাকে সেইটো কাৰণে আপোনাৰ পাস্তাটো আৰু টেষ্টি হৈ যায় পানীখিনি সেইখিনি একেখিনি দিলে এয়া সক গুটে মেকৰনিখিনি দি দিলোঁ মই এইটো মোৰ ছানডেৰ ব্ৰেকফাষ্ট হয় আমাৰ ঘৰত ছজন মানুহ আছে সেয়া মোৰ ছজন মানুহৰ কাৰণে মই জোখত বনাইছোঁ আপুনি কমকৈ ল'ব এয়া মই অৰেগানো দিছোঁ আৰু ইটালিয়ান হাৰ্বছ দিছোঁ এই মছলাকেইটা চিন্তা কৰিব নালাগে মাৰ্কেটত এভেইলেবল আছে আপোনালোকে যিকোনো ডিপাৰ্টমেণ্টেল ষ্ট'ৰত পাই যাব এতিয়া গোটেইখিনি মিক্স কৰক এয়া আমাৰ হোৱাইট চচ মেকৰনি ৰেডি হৈ গ'ল আপোনালোকে ইয়াৰ ওপৰত চীজখিনি একদম শ্ৰেড কৰি পেলাই দি দিব পাৰে কিন্তু মই অলপ বেলেগকৈ দিছোঁ মানে মেকৰনিখিনি মাইক্ৰৱেভ চেফ বাটি এটাত উলিয়াই ল'ব তাৰ পাছত চীজখিনি গ্ৰেট কৰি পেলাই দি দিব মেকৰনি খিনি মাইক্ৰৱেভত দি দিব চীজ খিনি মেল্ট হৈ নোযোৱালৈকে নুলিয়াব এয়া আমাৰ মেকৰনি ৰেডি হৈ গ'ল অকণমান ওপৰত ব্ৰাউন ব্ৰাউন হৈ গৈছে মই যোনটো বিচাৰিছিলোঁ এতিয়া খাবহে লাগে আৰু